নমস্কাৰ ফ্ৰেণ্ডছ আপোনাক মহেশ্বৰ চেঠী য়ুটুব চেনেল স্বাগত জনাওঁ দেখন্তু আজি মই আপোনাৰ বহুত ভাল নিযুক্তি আছে আপোনাৰ মোৰ গোটেই ৰিকুৱেষ্ট কি আপোনাৰ ভিডিঅ'টি লাষ্ট পৰ্যন্ত দেখন্তু কাৰণ ভিডিঅ'টিক লাষ্ট পৰ্যন্ত দেখিব দ্বাৰা আপোনাৰ সম্পূৰ্ণ ৰূপে বুজি পাৰিব যদি আপোনাৰ আম চেনেল ফাষ্ট টাইম পাই দেখুচোন ত'লে ভিডিঅ'কু গোটেই লাইক কৰোঁ চেনেল কুসক্ৰাইব কৰি ପାଖରେ ଥିବା ବେଲ୍ ଆଇକନ୍କୁ ପ୍ରେସ୍ କରି ଅଲ୍ ନୋଟିଫିକେସନ୍ ବଟନ୍କୁ ଅନ୍ କରନ୍ତୁ ସବସ୍କ୍ରାଇବ୍ କରିବା ଦ୍ୱାରା ଆପଣମାନେ ସବୁଦିନ ନୋଟିଫିକେସନ୍ ପାଇପାରିବେ ଆସନ୍ତୁ ବର୍ତ୍ତମାନ ଭିଡ଼ିଓଟିକୁ ଷ୍ଟାର୍ଟ କରିବା ଦେଖନ୍ତୁ ଅଫିସ୍ ଅଫ୍ ଦ ଡିଷ୍ଟ୍ରିକ୍ ଜଜ୍ ଗଞ୍ଜାମ ଆକ୍ଟ ବ୍ରହ୍ମପୁର ତରଫରୁ ଭେକେନ୍ସି ବାହାରିଛି ଏଥିରେ ଓଡ଼ିଶାର ସବୁ ଜିଲ୍ଲାର ପ୍ରାର୍ଥୀମାନେ ଆପ୍ଲାଏ କରିପାରିବେ ଦେଖନ୍ତୁ ଜୁନିୟର କ୍ଲର୍କ কপিষ্ট পোষ্ট পোন্ধৰটি পোষ্ট ভেকেন্সী বাঢ়িছে এতিয়া আপোনাক চালেৰী মিলিব উনৈছ হাজাৰ নেষঠি হাজাৰ দুইশ পৰ্যন্তি ষ্টেনাগ্ৰাফৰ গ্ৰেড থ্ৰী প'ষ্ট ছেকেন্সী বাহিছে এতিয়া আপোনাক চেলেৰিলিব পচিছ হাজাৰ পাঁচশ ৰ একাশী হাজাৰ শয় পৰ্যন্ত সেই জুনিঅৰ টাইপিষ্ট নীতি পোষ্ট ভেকেন্সী বাহিচ এতিয়া আপোনাক চেলেৰিলিব উনৈছ হাজাৰ নশি হাজাৰ দুইশ পৰ্যন্ত সেইৰাইড অমিন দুইটি প'ষ্ট ভেকেন্সী বাহিছ এতিয়া আপোনাক চেলেৰিলিব একৈশ হাজাৰ সাতশ ৰূটি নাইন থাউজেণ্ড ৱান হণ্ড্ৰেড পৰ্যন্ত আচন্তু এবাৰ জানিবা এতিয়া আপ্লাই কৰিব কালিফিকেচন কণ দৰকাৰ যোন প্লছ থ্ৰী পাছ কৰি থাকে সেই মানে আপ্লাই কৰি পাৰিব আপোনাৰ আৰ্ট চাইন্স কমৰ্ছ যে কোনো ষ্ট্ৰিমৰে পাছ কৰিলে মা আপোনাৰ আপ্লাই কৰি পাৰিব এতিয়া মিনিমম এইজ অঠৰ বৰ্ষ ৰখা যায় মেক্সিমম এইজ থাৰ্টি এইট ইখিছে আপোনাক অডিয়া লিখিবাৰ পঢ়িবাৰ কয় আছুব পাৰিব ত'লে আপোনাৰ আপ্লাই কৰি পাৰিব তা সৈতে আপোনাৰ টাইপিং স্পীড থাকিব পাৰিব সেই মানে অমিন প'ষ্ট আপ্লাই কৰিব আপোনাৰ হে পাছ তাৰ ৰিভি ইনস্পেক্টৰ ট্ৰেনিং নেকি আপোনাৰ আপ্লাই কৰি পাৰিব এবাৰ দেখন্তু এগামিচন ফি এতিয়া কোনো এগজামিচন ফি ৰখা যায় নাই সবু কেটৰ পিলা মানে ফ্ৰিৰে আপ্লাই কৰি পাৰিব আপোনাৰ আপ্লিকেশন ফৰ্ম সৈতে কোন সবুমেণ্ট আটাচ কৰিব জানো দেখোন আপোনালোকৰ মেট্ৰিক চাৰ্টিকেট প্লছ টু চাৰ্টিফিকেট প্লছ থ্ৰী চাৰ্টিকেট কম্পুটৰ চাৰ্টিফিকেট আপোনাৰ টাইপিং স্পিড চাৰ্টফিকেট সবু অপলোড কৰিব সৈতে আপোনালোকৰ যোনডেৰে অমিন পাই আপ্লাই কৰিব ৰেভিনু ইউনিস্পিক ট্ৰেইনিং চাৰ্টফিকেট আটাচ কৰবে তাচিত যি মানে কপি অফ চাৰ্টিফিকেট চ'য়িং টু হেভ পাৰ্ড অডিয়া এটলিষ্ট এম ই ষ্টাণ্ডাৰড আ কৰি থাকিব পাৰিব আপ্লাই কৰিব সৈতে আপোনাৰ দুইটি কাৰেক্টৰ চাৰ্টিকেট আটাচ কৰ আপোনালোকৰ তিন'টি আপোনাৰ চেল্ফ এড্ৰেছ ইনভলভ মা আচ কৰি প'ষ্ট কৰবে যে আপোনালোকৰ কেচ চাৰ্টিফিকেট আটাচ কৰোঁ মানে এছ চি এছ টি এ চিনে আপোনাৰ চাৰ্টিফিকেট আটাচ কৰাৰ্টিফিকেট তাৰপিছত আপোনালোকৰ দেখন্ত যোন ফিজিকা হেণ্ডিকেপটো সেই ফিজিকা হেণ্ডি হেণ্ডিকেপটো চাৰ্টিফিকেট আটাচ কৰাৰ্টিফিকেট আটাচ কৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেষ্ট্ৰেছন কাৰ্ড আটাচ কৰবে আপোনাৰ আপ্লাই কৰিব পূৰ্বৰ টিকে ঠিক চে পঢ়িকি আপ্লাই কৰোঁ যদি আপোনাৰ কিছু ডাউট অঁ ত'লে কমেণ্ট কৰোঁ মই ৰিপ্লাই দেৱি আচন্তু আমি জাণিবা স্কিম অফ এগামিছন জুনিয়ৰ ক্লকম কপিছ দেখন্তু আপোনাৰ ইংলিছত শেহ মাৰ্ক এগাম হ'ব এৰিথমেটিকে শয়ে মাৰ্ক এগাম হ'ব জেনেৰেল নলেজ্ৰু আপোনৰ শেহে মাৰ্ক এগাম হ'ব কম্পুটৰ সাইন্স টেষ্ট আপোনাৰ শয় মাৰ্ক এগাম হ'ব ভাইবছ টেষ্ট আপোনাৰ পঁইচাছ মাৰ্ক এগাম হ'ব সেই জুনিয়ৰ টাইপিষ্ট পোষ্ট্ৰ আপোনাৰ ইংলিছ ৰু কালিফাই ই নেচৰ্ৰ শয় মাৰ্ক এগাম হ'ব টাইপিং ৰং টেষ্ট আপোনাৰ পচাছ মাৰ্ক এগাম হ'ব কম্পুটৰ সাইন্স টেষ্ট প্ৰাক্টিকা আপোনালোকৰ শেষ মাৰ্ক হ'ব ভায়বছ টেষ্ট আপোনাৰ পঁয়ত্ৰিছ মাৰ্কৰ এগাম হ'ব তাৰপৰা ষ্টেনোগ্ৰাফৰ আপোনৰ ইংলিছ হ'ব শয়ে মাৰ্ক চৰ্ট হেণ্ড এণ্ড টাইপিং ৰং টেষ্ট আপোনাৰ পচাছ মাৰ্ক হ'ব কম্পুটৰ সাইন্স টেষ্ট প্ৰাক্টিকাল্ৰ শয় মাৰ্ক এগাম হ'ব তাৰপৰা আপোনাৰ ভাইবৰ্শ টেষ্ট পঁয়ত্ৰিছ মাৰ্ক এগাম হ'ব আপোনাৰ আপ্লাই কৰিব পূৰ্বৰ টিকে ঠিক চে পঢ়িকি আপ্লাই কৰোঁ সেই অমিন পোষ্টৰে আপোনালোকৰ ইংলিছ ৰু শে মাৰ্ক এগাম হ'ব আৰেথমেটিকু পচাছ মাৰ্ক এক্সাম হ'ব টেকনিকাল নলেজ ইন চৰ্ভে এণ্ড চেটেলমেণ্টু পচাছ মাৰ্ক এগাম হ'ব টেকনিকা নলেজ ইন চৰ্চ ছেটেলমেণ্ট প্ৰাক্টিকেলু আপোনাৰ পঁচিছ মাৰ্ক এগাম হ'ব ভাগ্যবছ টেষ্ট আপোনাৰ পঁচিছ মাৰ্ক এগাম হ'ব এই চব অমিন প'ষ্ট অ'কে এবাৰ দেখন্তু লাষ্ট ডেট অফ ৰিচিপ্ট অফ আপ্লিকেশন আপ্লাই কৰাৰ লাষ্ট ডেট কেখ আপ্লাই কৰাৰ লাষ্ট ডেট হ'ব চৌবিশ আঠ দুই হাজাৰ তেইছ আপোনাৰ চাবিছ আঠ দুই হাজাৰ তেইছ পূৰ্ব আপ্লাই কৰোঁ আপোনাক অফলাইন মাধ্যমতে আপ্লাই কৰিব পাৰিব স্পিড পোষ্ট কি পোষ্ট মাধ্যমেৰে আপোনাৰ আপ্লাই কৰবে আচোন জানিবা বৰ্তমান আপোনাৰ কেও এড্ৰেছৰে আপ্লাই কৰো দেখন্ত এড্ৰেছটো হ'ব দা অফিচ অফ দা ডিষ্ট্ৰিক্ট জজ গঞ্জাম ব্ৰহ্মপুৰ আপোনাৰ এই আড্ৰেছ আপ্লাই কৰবে ଚବିଶ ଅଗଷ୍ଟ ଦୁଇ ହଜାର ତେଇଶି ପୂର୍ବରୁ ଆପଣମାନେ ଆପ୍ଲାଏ କରନ୍ତୁ ସ୍ପିଡ଼୍ ପୋଷ୍ଟ କିମ୍ବା ରେଜିଷ୍ଟର୍ ପୋଷ୍ଟ ମାଧ୍ୟମରେ ଆପଣମାନେ ଆପ୍ଲାଏ କରିପାରିବେ ଆସନ୍ତୁ ବର୍ତ୍ତମାନ ଜାଣିବା ଦେଖନ୍ତୁ ଏଇଟା ହେଉଛି ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ ଫର୍ମ ଆପଣମାନେ ଏହି ଆପ୍ଲିକେସନ୍ ଫର୍ମଟିକୁ ଫିଲ୍ଅପ୍ କରି ସବୁ ଡକ୍ୟୁମେଣ୍ଟର ଜେରେସ୍ ଗୁଡ଼ିକୁ ଆଟାଚ୍ କରି ଆପଣମାନେ ଆପ୍ଲାଏ କରିବେ যদি আপোনাৰ কিছু ডাউট অঁ ত'লে কমেণ্ট কৰোঁ মোৰ ৰিপ্লাই দিবি ভিডিঅ'টি দেখি থাৰু আপোনাক বহুত বহুত ধন্যবাদ থেংক ইউ